নমস্কাৰ আৰ্ডি ব্লগ লৈ স্বাগতম জনাইছো আপোনালোকক আৰু আজি বিশ্বকৰ্মা পূজা আৰু এই বিশ্বকৰ্মা পূজাৰ উপলক্ষে ডিপিলাৰ যে খতৰা মন্দিৰ এই খতৰা মন্দিৰ আজি পাছতি আৰু সেই পাছতি উৎসৱত আজি মোৰ ইউটিউব চেনেলটোৰ জৰিয়তে আপোনালোকক ব্লগ ভিডিঅ' দেখাব বিচাৰিছো। যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব। এয়া হৈছে দৰং জিলাৰ ঐতিহাসিক খতৰা মন্দিৰ। পাছতি উপলক্ষে পাছতি মহোৎসৱত যথেষ্ট লোকৰ ভিৰ। আমি আহি মন্দিৰৰ সন্মুখত এনেদৰে ৰৈ দিলোঁ আৰু ইয়াতে বিভিন্ন ভক্ত আহিছে, বিভিন্ন ঠাইৰ পৰা এনেদৰে ভিৰ কৰিছে পাছতি মহোৎসৱত। এয়া হৈছে মন্দিৰৰ ভিতৰখনৰ পৰিৱেশ। এনেদৰে ভক্তসকলে আজিৰ দিনটোত পূজা অৰ্চনা কৰিবৰ কাৰণে এনেদৰে ওলাই আহিছে। এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। এইটো খতৰা মন্দিৰৰ পুখুৰী। ইয়াতে পুৰণি কাছসমূহ দেখিবলৈ পোৱা যায়। এটা সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। আপুনি আহিয়ে হয়তো চাব পাৰে এই পুখুৰীটো আৰু এই মন্দিৰলৈ আহিব পাৰে আপুনি। আজি
এই খতৰা মন্দিৰৰ পৰা বিদায় লৈছোঁ। আৰু যদি মোৰ এই ভিডিঅ'টি ভাল পাইছে, লাইক, ছাবস্ক্রাইব, কমেণ্ট, শ্বেয়াৰ, বেল আইকন প্ৰেছ কৰিব নাপাহৰিব।